কোনটো ভাল হয় এটো নে এটো আপোনালোকে কোনটো লগাব এটো নে এটো লগাব ড্রাই স্কিনৰ কাৰণে কোনটো অইলি স্কিনৰ কাৰণে কোনটো যদি জানিব বিচাৰিছে ভিডিওটো চাই যাব লাষ্টৰ Hello guys, welcome back to my channel. Moi Kasturi Moor channel apnaluk sokoluke swagatam janaisu aru aji moi loi aisu best moisturizing ketaman juntu dry skin or karne oily and sensitive skin or karne aru all skin type aru jar ekku cream suit nokore teulukor karneo eta loi aisu video tu lastor leke sabo aru jodi bhal lage please like koribo share koribo and subscribe koribo mo channel tu logote comment tu koribo aru side thoka bell icon tu hit koribo jate moi dia video notification apnaluke agote paibo lok deri nokori video tu etia start First moisturizer to say A2 soap Jovishor hoy Jovishor A2 oily and sensitive skin or carne hoy Bohute bhal hoy Apnaluke to ekdom try koribo pare Aru A2 ear packaging to soap Kiman dhunia hoy Dekhise plastic bottle ota hai Eneke Aru A2 pump diase Mane waste no hoy aru product Eneke apuni jiman lage apne ulailole hol Sabode kiman yesok বহুতে ভাল হয় আৰু ইউজ কৰিবলৈ একদম জার অইলি অইলি হৈ থাকে ন ফেস টু হেটৰটো বেছি ক্ৰিম লগালে সুট নকৰে হে কাৰণে আপোনালোকে এয়াছক লগালপ মানে একদম ধুনিয়াকে এবজৰ্ব হৈ যায় দেখিছে আৰু একদম অইলি মানে ক্ৰিম লগোৱা নিচিনাই নালাগিব আপোনালোকৰ ইমানেই ভাল চাও আৰু ইয়াৰ স্মেলটো ৱাও কি ধুনিয়া নহয় স্মেলটো বহুত ধুনিয়া একদম এলোভেরা অলপ এলোভেরা যেহেতু দিয়ে আছে এলোভেরাও লাগে আৰু মানে ধুনিয়া নহয় অকল অইলি আৰু সেনসিটিভ স্কিন ইয়াত লিখা আছে কিন্তু মোৰ যেহেতু ড্রাই স্কিন কিন্তু বহুত ধুনিয়াকে সুট কৰিছে আপোনালোকে লব পাৰে এটো বহুতে ভাল হয় ড্রাই স্কিনৰ কাৰণেও সুট কৰিব দেখিছে আৰু ইয়াৰ প্ৰাইছটো হৈছে 210 ৰুপিস দেখিছে এটো ইয়াৰ প্ৰাইছটো আৰু এটো 100 ml হয় এটো 100 ml হয় আৰু ইয়াৰ হৰু পায় নেকি মই গম নাপাও আপোনালোকে অনলাইনো পাই যাব লোকেল মার্কেটটো পাই যাব এটো সাও আৰু এলোভেরা আমাৰ স্কিনৰ কাৰণে আমি জানোই সবেই কিমান ভাল হয় দেখিছে এটো বহুতে ভাল হয় আপোনালোকে এটো ট্রাই কৰি চাব পাৰে আৰু এটো মই ড্রাই স্কিনৰ কাৰণে লৈ আহিছো এটো সাও নিভিয়া নিভিয়া ক্রিমটো দেখিছে এটো এটো বহুতই পুৰণা বহুত বছৰৰ হয় আৰু এটো বহুত ভাল প্ৰডাক্ট হয় ইমান বছৰৰ সবে সাগি ইউজ কৰি আছে হেকানে ইমান বছৰ চলি আছে দেখিছে আৰু ময়ো ইউজ কৰি থকা বহুত বছৰে হল আৰু এটো কিমান মানে মোৰ কিমানটা লগোৱাৰ ভিতৰত পৰে মই গম নাপাও কাৰণ এটো মই বহুতই ভাল পাও আপোনালোকে জানে মই নিভিয়া বস্তু এনেও নিভিয়া গুটেই গিতা বডি লোশন হক ক্রিম হক জি হক মানে বহুতই ভাল পাও আৰু এটো সব একদম জার পুৰা ড্রাই স্কিন বহুত ভাল ওয়ক কৰিব আপোনালোকে এটো এবাৰ ট্রাই কৰি চাব পাৰে এসব ক্রিম বহুতই ভাল হয় ক্রিমটো একদম আপোনালোকে ট্রাই কৰি চাব আৰু দেখিছে এনেকে হোৱাইট কালৰ আৰু পুৰা ক্রিমি এসব আৰু স্মেলটো ৱাও স্মেলটো ইমান ধুনিয়া নহয় একদম আৰু স্মেল মানে ক্রিমটো লাগিলে যিমান ভাল হোক স্মেলটো যদি বেয়া হয় একদম বেয়া লাগে কিন্তু আৰু ইয়াৰ স্মেলটো বহুতই ধুনিয়া হয় আপোনালোকে এবাৰ ট্রাই কৰি চাব পাৰে আৰু ইয়াৰ প্ৰাইছটো বেছি নহয় এটো মই হৰু লৈছো ডাঙৰো পাই ইয়াৰ আৰু এটোৰ প্ৰাইছটো হৈছে 50 ৰুপিস অনলি 50 ৰুপিস আৰু কিন্তু ইমান ধুনিয়া কাম কৰিব নহয় আপোনাৰ স্কিনত ড্রাই স্কিন জাৰ হয় আপোনালোকে এটো এবাৰ ট্রাই কৰি চাব আপোনালোকে ভাবিব যদি লগোৱা নাই ভাবিব মই আগতে কেলে ইউজ নকৰিলো ইমানে ভাল হয় মানে আপোনালোকে এবাৰ ট্রাই কৰি চাব এতিয়া হ অল স্কিন টাইপ যোনটো সবেই ইউজ কৰিব পাৰিব আৰু মই যোনটো সদায় ইউজ কৰোঁ মানে সেইটো হৈছে এইটো আপোনালোকে বহুত বাৰ চাগে মোক ভিডিঅ'ত লগোৱা দেখিছে এইটো এইটো মই বহুতই ভাল পাওঁ এইটো অল স্কিন টাইপে লগাব পাৰিব বহুতই ভাল হয় আৰু এইটো নিভিয়া সফট লাইট ময়শ্চৰাইজাৰ ক্ৰীম হয় ফেচ বডি হেণ্ড আপোনালোকে সবতে ইউজ কৰিব পাৰে বহুতই ভাল হয় বহুত লাইট মানে বহুত লাইট হয় দেখিছে একদম চিপচিপা নহয় মানে দেখিছে আৰু ইয়াৰো স্মেলটো বহুতই ভাল হয় ৱাও স্মেল মানে গুটিগিটাৰ স্মেল ইমানেই ভাল নহয় ৱাও এইটো অল স্কিন টাইপে ইউজ কৰিব পাৰে বহুতই ধুনিয়া হয় একদম ক্ৰীম লগোৱা নিচিনাই নালাগে মানে ইমানেই ধুনিয়া আৰু এইটো আপোনাৰ প্ৰাইচটো হৈছে 399 ইয়াৰ সৰু পাই যাব মই এইটো ডাঙৰটো ল'লোঁ তাৰপিছত আৰু ইয়াৰ
300 ml হয় এটো 300 ml হয় আৰু এটো আপোনালোকে এবাৰ ট্রাই কৰি চাব বহুতে ভাল হয় অল স্কিন টাইপে ইউজ কৰিব পাৰে যদি আপোনালোকৰ একো ক্ৰিমে সুট নকৰে তেনেহলে আপোনালোকে এটা প্ৰডাক্ট লগাব পাৰে যোনটো হৈছে এলোভেরা জেল এটো মই আগতেও ভিডিঅট কৈছো যে আপোনালোকে ময়শ্চৰাইজ হিচাপে ইউজ কৰিব পাৰে যদি আপোনালোকৰ একো কিছমানৰ ন সুট নকৰে ন একো ক্ৰিমত এটো সক এলোভেরা জেল লব আৰু গুটি স্কিনত এনেকে মুখত মাসাজ কৰি লব তম ধুনিয়া মানে ময়শ্চৰাইজিংৰ কাম দিব দেখিছে বহুতে ভাল হয় এটো আপোনালোকে এনেকে ইউজ কৰিব পাৰিব আৰু যাক মানে একো ক্ৰিমে সুট নকৰে তেওঁলোকে লগাব কিন্তু আপোনালোকে ময়শ্চৰাইজ ডেইলি মুখখন কৰিয়ে থব মানে লাগিলে ড্রাই স্কিন হক সেনসিটিভ স্কিন হক মানে যেনেকুৱা স্কিন টাইপ নহওক কিয় আপোনালোকে ময়শ্চৰাইজ সদায় ইউজ কৰিব আৰু অইলি স্কিন হল বুলি মানে মানে অইলখিনিতো অলরেডি ওলাই থাকে যে ক্রিম নলগাও সেইটো নাভাবিব আপোনালোকে ময়শ্চৰাইজ ডেইলি ইউজ কৰিব যাতে মানে আৰু বহুত কিবা কিবি ময়শ্চৰাইজ আছে যদি এইটো সুট নকৰিলে বেলেগ এটা ট্রাই কৰি চাব কিন্তু এটা হলেতো কৰিব ন কিন্তু মুখখন সদায় ময়শ্চৰাইজ কৰি থব যাতে স্কিনটো ভাল হৈ থাকে যদি আপোনালোকে প্ৰডাক্টছবোৰ ল'ব বিচাৰে তেনেহলে লিংক মই তলত ডেসক্রিপশনত দি দিম আপোনালোকে চেক কৰি ল'ব আৰু ভিডিঅটো কেনেকুৱা পালে জনাব আজি আৰু আজি ভিডিঅটো মই ইমানতে এণ্ড কৰিছোঁ বাই।